গুৱাহাটী ক্লাবত নতুনকৈ মুকলি কৰা হ'ল ডিভাইন ব্লেছিংছ নামৰ এটা মেডিটেশ্যন এণ্ড এক্সেছ বাৰ্ছ চেণ্টাৰ। চেণ্টাৰটো মুকলি কৰে অসমৰ জনপ্ৰিয় অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰীয়ে। ডিভাইন ব্লেছিংছত আপুনি কি পাব? ডিভাইন ব্লেছিংছ আচলতে পিয়ৰলি মেডিটেশ্যন, আৰু আমি আৰ্জালি আৰু মই যি এটা আৰম্ভ কৰিছিলোঁ যাত্ৰা, সেয়া এক্সেছ কনচিয়াছনেছ বাৰ্ছ, যি এটা আমাৰ মাইণ্ড থেৰাপি হয় আৰু মানুহৰ জীৱনত বহুত সুফল দেখিছোঁ। শেষত আমাৰ যিটো আগৰ ইনষ্টিটিউট আছিলে, সেইটো দেখিছোঁ যে খুব ৰাইজৰ কাৰণে অকণ সৰু হৈ গৈছিলে, আমাৰ অকণ অসুবিধা হয়, সেইকাৰণে ভাবিলোঁ অকণ ডাঙৰ কৰোঁ। সেইকাৰণে এতিয়া অকণমান স্পেচ লৈ পেলাই কৰিছোঁ আৰম্ভ। আৰু ডিভাইন ব্লেছিংছৰ নামটোৰ আঁৰত এটাই আছে যে যিখিনি এনাৰ্জি, আমি এনাৰ্জি বুলি কওঁ বা যিখিনি আমাৰ শক্তি আমাৰ বিশ্বব্ৰহ্মাণ্ড, সেই শক্তিৰ লগত যাতে মানুহ সদায় জড়িত হৈ থাকে, মেডিটেশ্যনৰ লগত যাতে সদায় জড়িত হৈ থাকে, আৰু স্পিৰিচুৱেলিজিম আমাৰ জীৱনত অত্যন্ত প্ৰয়োজন এতিয়া পৰিপ্ৰেক্ষিতত, গতিকে আমাক সেয়া সদায় দৰকাৰ, সেইখিনি পাবই আমাৰ তাতে ডিভাইন ব্লেছিংছৰ লগত। গতিকে আৰু বহুতখিনি মানুহ আমাৰ লগত যিহেতু সদায় জড়িত হৈ আছে, জড়িত হৈ থাকিব, গতিকে ডিভাইন ব্লেছিংছৰ এই যাত্ৰা যি আৰম্ভ কৰিছোঁ, মই ডেফিনেটলি এটা কথাই ক'ব পাৰিম যে বহুত লোকৰ মানুহৰ জীৱনত এটা পৰিৱৰ্তন, খুব ভাল পৰিৱৰ্তন আনিবলৈ আমি অহৰহ চেষ্টা কৰিম। ৰাইজক এইটোৱেই ক'ব বিচাৰিম মই আৰু পল্লৱীয়ে, যে এনেকুৱা এটা স্থান য'ত আচলতে মেডিটেশ্যন আৰু লগতে আজিকালি মানুহৰ বিভিন্ন ধৰণৰ চিন্তা, মনত দুখ, সেইবিলাক থাকিবই, কিন্তু তাৰ মাজেৰে জীৱনটো আচলতে কেনেকৈ সুন্দৰকৈ জীয়াই থাকিব পাৰে, সেয়াই মোৰ আৰু পল্লৱীৰ চেষ্টা। তাৰ লগতে ক্ৰিষ্টেল উত্তৰ পূৰ্বাঞ্চলত এইটো প্ৰথমবাৰৰ বাবে আমি এনেকুৱা এটা শ্ব'ৰুম মুকলি কৰিছোঁ য'ত মানুহ বাহিৰলৈ যাব নালাগে। সাধাৰণতে তেওঁলোক বাহিৰলৈ যায়, দিল্লী মুম্বাই ইয়ালৈ যায় ক্ৰিষ্টেলছ আনিবলৈ, অসমৰ আৰু ভাৰতৰ বাহিৰলৈকো যায়, এতিয়া যাব নালাগে কাৰণ অসম আৰু ভাৰতৰ বাহিৰৰ বস্তু আমি ইয়ালৈ আনিছোঁ। ডিভাইন ব্লেছিংছ মুকলি কৰি অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰীয়ে স্বত্বাধিকাৰী পল্লৱী হাজৰিকা আৰু আৰজে আলিয়াক শুভেচ্ছা জনায়। যুটীয়াভাৱে আচলতে পল্লৱী আৰু আলিয়াই আজি মুকলি কৰিছে ডিভাইন ব্লেছিং, আৰু বহু মানুহৰ আচলতে মই ভাবোঁ মানুহৰ এটা বিশ্বাস, যিকোনো কথাতে বিশ্বাসটো নাথাকিলে মানুহ আগবাঢ়িব নোৱাৰে, গতিকে বিভিন্ন ধৰণৰ মানুহৰ বিভিন্ন ধৰণৰ বিশ্বাস থাকে। মেডিটেশ্যনৰ পাৱাৰৰ কথা আমি নজনা নহয়, মেডিটেশ্যনৰ যি শক্তি সেই শক্তিৰ কথা আমি জানো, আৰু কথা ষ্টুডিঅ' পল্লৱীৰ খুব কম সময়তে জনপ্ৰিয় হৈছিলে, কিয়নো আজি আপোনালোকে দেখিবলৈ পাইছে পল্লৱীৰ এই কথা ষ্টুডিঅ'ৰ জৰিয়তে হওক, প্ৰজাপতিৰ জৰিয়তে হওক, বা আমাৰ এটা অনুষ্ঠান হয়, মই যিহে আমাৰ বুলি কৈছোঁ কিয়নো প্ৰজাপতিৰ লগত ওতঃপ্ৰোতভাৱে মই জড়িত, গতিকে আমাৰ পাটমাদৈ নামৰ এটা অনুষ্ঠান হয়, বিভিন্ন সাংস্কৃতিক ক্ষেত্ৰখনৰ বিভিন্ন ব্যক্তি আহে সেই অনুষ্ঠানটোত, গতিকে ইয়াত আপোনালোকে অকল অভিনেতা অভিনেত্ৰী বা কোনোবা মডেল, কোনোবা ৰাইটাৰ, কোনোবা ছিংগাৰ কাক বিচাৰি নাপাব, মানে এটা সমাৱেশ সকলোৰে, গতিকে খুব ধুনীয়া ক্ষেত্ৰ এখন। আৰু মই ভাবিছোঁ এতিয়া যিহেতুকে কথা ষ্টুডিঅ'ৰ লগত আপোনালোকে নতুন সংযোজন দেখিবলৈ পাইছে, মেডিটেশ্যন কৰি যিসকল লোকে উপকৃত হ'ব খোজে, যিসকলৰ বিশ্বাস এটা মনত, বা বহু লোক উপকৃত হৈছে, আমি ছ'চিয়েল মিডিয়াত দেখিবলৈ পাওঁ খুব বহুলভাৱে প্ৰচাৰিত হৈছে, গতিকে মানুহ উপকৃত নহ'লে জানো আহিব, এনেকুৱা ধৰণৰ কথা এটা থাকে, গতিকে বহল পৰিসৰত আজি আৰম্ভ কৰিছে পল্লৱী আৰু আলিয়াই সুন্দৰ এটা অনুষ্ঠান মুকলি কৰিবলৈ পাই পেলাই সৌভাগ্যৱান বুলি ভাবিছোঁ, কাৰণ ভাল কাম এটা হ'ব বুলি আশা কৰিব পাৰি নিশ্চয়, গতিকে সকলোকে মই এই আপাহতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ।